নমস্কার পুনৰবাৰ সকলোকে মোৰ চেনেলৰ অন্য এটি ভিডিঅলে স্বাগতম জনাইছো আপোনালোকৰ নগৰ বাৰু ছুটি ছুটি নেকি মোৰ দৰে নিশ্চয় দীঘল কৰিবলৈ মন যায় আপোনালোকৰ কাৰোবাৰ হয়তো মোৰ দৰে নিশ্চয় দীঘল কৰিবলৈ মন যায় নহয় জানো আৰু তাৰ কাৰণে আমি কি কৰিব লাগিব তাৰলে যাব লাগিব এক্সটেনশ্যন কৰাব লাগিব কিন্তু যে কিমান খৰচ কৰিবলৈ মোৰ মন যায় কিন্তু হাজার হাজার টাকা খরচ করে পার্লারত গৈ নেইল এক্সটেনশন করাই সেইটো মই কৰিব নোৱাৰো নহয় জানো আপোনালোকৰ হয়তো বহুতে তেনেকে ভাবে যে নেইল এক্সটেনশন কৰিবলৈ গলে বহুত খরচ কিন্তু সেইবোৰ ভাবিয়ে হয়তো নকৰাকৈ থাকে এৰপৰা আপোনালোকেও মোৰ দৰে খুব ষ্টাইলিছ আৰু দীঘল নখ ঘৰতে কৰিব পাৰিব খুব ইজিলি আৰু কেনেদৰে কি কৰো ভিডিওটো আগলৈ চাব লাগিব বলক চাই লওক কেনেদৰে কি কৰিব পাৰি ঘৰতে বহি মোৰ দৰে ষ্টাইলিছ লগতে দীঘল নখ খুব সহজতে কৰিব পাৰিব আৰু এইটো কৰিব পাৰিব আপোনালোকে এনেধৰণৰ প্ৰেচন নেইলৰ দ্বাৰা আৰু মই ইয়াত যিটো নেইল কৰিছোঁ সেইটো হৈছে এইটো প্ৰেচন নেইলৰ দ্বাৰা মই এইটো কৰিছোঁ ঘৰতে খুব সহজতে খুব কম সময়তে যিহেতু পাৰ্লাৰৰ পৰা বহুত টাইম খৰচ হ'ব লগতে পইচাও বহুত বেছি খৰচ হ'ব নেইলটো যিটো লগাইছোঁ এইটো মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছোঁ বিভিন্ন ধৰণৰ শ্বপিং ৱেবছাইট বা শ্বপিং এপ তেনেকুৱা লগতে যিকোনো ইনষ্টাগ্ৰাম ষ্ট'ৰৰ পৰাও আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব এইটো খুব ইজিলি পাই যাব আৰু আপোনালোকে জানিবলৈ পাই খুব বেছি হেপ্পী হ'ব যে ইয়াৰ প্ৰাইচটো আণ্ডাৰ 250 আপোনালোকে পাই যাব তাতকৈ ওপৰতো আছে আৰু তাতকৈ তলতো পাই যাব 200ৰ ভিতৰতো পাই যাব কিন্তু মই এইটো লৈছিলোঁ 250ৰ ভিতৰত আৰু ইয়াৰ লগত বহুতখিনি বস্তু আহিছে এই কিটটোত দুই প্ৰকাৰৰ টুলছ আহিছে এটা এইটো বাফিং কৰিব পাৰে মানে নেইলখিনি আমি ক্লিন কৰিব লাগে মই পিছত প্ৰচেছটো গোটেই দেখুৱাম তাৰ আগতে মই কৈ দিছোঁ কি কি বস্তু আহে লগত আৰু এনেকুৱা ধৰণৰ এডাল সঁজুলি আহে এই চাইডে বেলেগ বেলেগ চাইজৰ থাকে আৰু আমি এইটোৰে নেইল কিউটিকলছবিলাক মানে প্ৰেছ কৰিবৰ কাৰণে আমি ইউজ কৰিব পাৰোঁ এই দুটা টুলছ আহে আৰু এনেকুৱা ধৰণৰ এটা আঠা আহে মানে নিজৰ নখৰ চাইজৰ আটাইকেইটা নখৰ চাইজৰ লগত মিলাকৈ আঠা আহে এনেকুৱা ধৰণে যিটো বহুত এটা লং লাষ্টিং নহয় কিন্তু এদিনৰ দুদিনৰ কাৰণে চলি যায় এই আঠাটো আপুনি ধৰিব পাৰিছেনে আণ্ডাৰ 250 এই গোটেইখিনি বস্তু আপোনালোকে পাই যাব আৰু গোটেই কিটটো আপোনালোকে পাই যাব আৰু ঘৰত খুব ধুনীয়াকৈ আৰু খুব ধুনীয়াকৈ বিভিন্ন বিভিন্ন ষ্টাইলৰ অৰ্ডাৰ কৰি আপোনালোকে নখত ষ্টাইল কৰিব পাৰিব লগতে নিজৰ কাপোৰৰ কালাৰৰ লগত আপোনালোকে মিলাই ষ্টাইল কৰিব পাৰিব এইখিনি অৰ্ডাৰ কৰোঁতে লগত এটা গ্লু অৰ্ডাৰ কৰিব মানে অকণমান ভাল ধৰণৰ গ্লু এটা অৰ্ডাৰ কৰিব যাতে এই বস্তুখিনি খুব ধুনীয়াকৈ ষ্টিক কৰে এই নেইলকেইটা আৰু লগতে খুব ধুনীয়াকৈ লং লাষ্টিং হয় আৰু চিন্তা কৰিব নালাগে মই গ্লুটোৰ কথাও কৈ দিম সেইটো হৈছে এইটো মিছ ক্লেয়াৰৰ গ্লু এইটো মই অৰ্ডাৰ কৰিছিলোঁ খুব ধুনীয়া লং লাষ্টিং হয় আৰু বিশেষ একো বস্তুৰে প্ৰয়োজন নাই আপোনালোকে খুব আৰামত ঘৰতে বহি এইটো কাম কৰিব পাৰিব এই নেইলকেইটা লগোৱাৰ পিছত কিমান দিনলৈ লাষ্টিং কৰিব মই নিজা মোৰ নিজৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা কৈছোঁ মই এই গ্লুটোৰ দ্বাৰা এপ্লাই কৰিছিলোঁ এই নেইলখিনি এই নেইলখিনি লাষ্টিং কৰিব এসপ্তাহৰ পৰা 10 দিনৰ ভিতৰত এসপ্তাহৰ পৰা 10 দিন লাষ্টিং কৰিব এই নেইলকেইটা খুব ধুনীয়া ষ্ট্ৰং আহিলে এৰুৱাৰ প্ৰচেছ এইখিনি এৰুৱাৰ কাৰণে খুব সহজ এটা প্ৰচেছ আছে অকণমান গৰম পানী পৰিব তাত আঙুলিকেইটা মানে ডুবাই ৰাখিব লাগিব 10 মিনিটমান 10-15 মিনিটমান ডুবাই ৰাখিলে খুব ধুনীয়াকৈ এৰি যাব আৰু তাৰ কাৰণে কোনো টেনশ্যন ল'বলগীয়া নাই যে গ্লুটো ইমান ডাঠ হয় কেনেদৰে এৰুৱাব মই কোৱা প্ৰচেছটোৰে ট্ৰাই কৰিব খুব ধুনীয়াকৈ এৰুৱাই যাব এতিয়া লাষ্ট এতিয়া ফাইনেলি গোটেই প্ৰচেছটো মই আপোনালোকক দেখুৱাম কেনেদৰে কি কৰিব লাগে ভিডিঅ'টো আগলৈ কণ্টিনিউ কৰক গোটেইখিনি প্ৰচেছ কেনেকুৱাকৈ লগাব লাগে কেনেকৈ ক্লিন কৰিব লাগে তাৰপাছত নখত প্ৰেছ কৰাৰ পাছত এনেকুৱা ধৰণৰ লুক এটা আপোনালোকে পাব নেইলৰ আউটাৰ পেকেজিংটো এনেদৰে আহে একদম কোৱালিটিটো বহুত ভাল হয় প্ৰাইচ ৱাইজ ইমানখিনি কম দামত যে কোৱালিটিটো ইমান বেষ্ট দিছে ভাবিব নোৱাৰি আৰু আপোনালোকে ভাবিব পাৰে নেইলকেইটা এবাৰ লগোৱাৰ পিছত পেলাই দিব
কিন্তু হেতু নহয় এই নেইল কেটা রিইউজ কৰিব পাৰি আপুনি এবাৰ এৰুৱাৰ পিছত আৰু নেক্সট যদি প্ৰয়োজন হয় বা কিবা অকেজন লগাব বিচাৰে আকৌ এই গ্লুটোৰ সহায়ত আপোনালোকে নেইল কেটা লগাব পাৰিব সব পাৰে আঙুলি কেটা কেনেকুৱা হয় নখ কেটা একদম চুটি চুটি আৰু এতিয়া মই ক্লিন কৰিব লাগিব নখ কেটা এটা কথা আগতে যদি নখত নেইল পলিশ লগোৱা ৰাখিছে তেনেহলে খুব ধুনিয়াকৈ ৰিমুভ কৰি ল'ব ৰিমুভাৰে তাৰপিছত মই কিউটিকলখিনি পুজ কৰিছোঁ দেখিব পাৰিছে কেনেদৰে পুজ কৰিছোঁ গোটেইকেইটা নখতে ছেম প্ৰচেছেই মই কৰি লৈছোঁ এতিয়া মই বাফাৰডালেৰে নেইলখিনি বাফিং কৰিম আৰু মানে ক্লিন কৰিম যদি নখত কিবা কালাৰ লাগি আছে নেইল পলিশ লগালে সাধাৰণতে নখত এটা কালাৰ ধৰে য়েল্ল' কালাৰ টাইপ হৈ যায় আৰু সেইখিনি ক্লিন কৰিছোঁ আৰু নখৰ মানে শ্বেপকেইটাও অকণমান ঠিক কৰি লৈছোঁ এতিয়া নিজৰ নখৰ শ্বেপ হিচাপত কেনেকুৱা কিমান ডাঙৰ শ্বেপ হ'লে মানে পাৰফেক্ট হয় তেনেদৰে বাছি বাছি মই পাঁচটা নেইল এক্সাইড কৰি লৈছোঁ আগতীয়াকৈ সেইটো ঠিক কৰি ল'ব লাগিব কোনটো নেইল কোনটো নেইলত লগালে বেছি পাৰফেক্টলি মেটছ কৰিব ঠিক তেনেদৰে লগাই এতিয়া মই গ্লুটো এপ্লাই কৰিম গ্লুটো এপ্লাই কৰা খুব সহজ নেইল পলিশ আমি যেনেদৰে লগাওঁ তেনেদৰে লগাব লাগে এটা লেয়াৰ তেনেকৈ লগাই আগৰ পৰা নখটো এনেকৈ পিছলাই আনি প্ৰেছ কৰি দিব 30 seconds এনেদৰে থৈ থাকিব লাগিব তেতিয়া খুব ধুনীয়াকৈ ষ্টিক কৰিব এনেকৈ অকণমান সময় দবাই ৰাখিলে খুব ধুনীয়া ষ্টিক কৰিব ছেম প্ৰচেছ বাকীকেইটাতো কৰিম ফাইনেল লুকটো আপুনি দেখিব পাৰিব ইমান ধুনীয়া মাজে নিজৰ নেইলৰ নিচিনা লাগে বাট মানে বেটাৰ নিজৰ নেইল কিন্তু তাতকৈ বেটাৰ আৰু এয়া ফাইনেল লুক যেতিয়া এই নেইলকেইটা লগোৱা হয় তেতিয়া গোটেই হাতখনৰ লুকটো একদম কমপ্লিটলি চেঞ্জ হৈ যায় দেখিবলৈ খুব ধুনীয়া লাগি যায় এতিয়া মই দুখন হাততে লগাই আপোনালোকক ফাইনেল লুকটো দেখাম আৰু এয়া ফাইনেল লুক দেখিবলৈ এনেকুৱা হৈছে আপোনালোকে নিজে দেখিব পাৰিছে কেনেকুৱা লগা হৈছে এনেকুৱা ধৰণৰ নেইল ভিন্ন ষ্টাইলত অৰ্ডাৰ কৰিব পাৰিব খুব ইজিলি পাই যাব লগতে মই যে ক'লোঁ ইনষ্টাগ্ৰাম ষ্ট'ৰতো আপোনালোকে পাব বুলি তাত আপোনালোকে কাষ্টমাইজ কৰি নিজে নিজৰ চইচত যেনেকুৱা শ্বেপত লাগে সেই চইচত আপোনালোকে বনাই ল'ব পাৰিব কিন্তু প্ৰাইচটো অকণমান বেছি হ'ব পাৰে তথাপিতো আপোনাৰ পচন্দৰ মতে আপুনি বস্তু পাই যাব বাকী ভিডিঅ'টো কেনেকুৱা পালে নিশ্চয় জনাবলৈ নাপাহৰিব আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে আজিকালি চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু আমাৰ ফেমিলিৰ সদস্য হৈ পৰক আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ এই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে পুনৰ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ আহিম আৰু আজিৰ বাবে ধন্যবাদ